क्या चाहिए। আগত ডান্স ৰিহাৰ্চলটো কৰি লৈছোঁ, পৰহিলৈ মোৰ ফ্লাইট আছে, মুম্বাইলৈ যাম। হেল্ল' এভৰিওৱান, আজি আহিছোঁ ৰামৰা বজাৰ আৰু ইয়াত চাওক মানুহ পৰা গেডাৰিং। তো তথাপিও মই ট্ৰাই কৰিম যিমানটো পাৰোঁ ভিডিঅ' কৰিবলৈ। দাদা দাদা, ব্ৰকলি আছে নি? ব্ৰকলি পাঁচ টকা হ'ব, পাঁচ টকা। বিলাহী নহ'ব? ভালনে বিলাহীবোৰ? দি দিয়কচোন কেঁচা কেঁচাকে আধা কেজি। সেইটো বোলো না ক্যা কে রা লগ রহা হে। চাহো তো উদাস মেরে পাস পাস মেরে হোগে জিন্দগি ভর, হো তো উদাস মেরে পাস পাস মেরে হোগে জিন্দগি ভর, সারে সংসার কা প্যার মেনে তুঝি মে পায়। তুমি লে বজাৰখনত মই আগত ডান্স ৰিহাৰ্চলটো কৰি লৈছোঁ, পৰহিলৈ মোৰ ফ্লাইট আছে, মুম্বাইলৈ যাম। তো সেইকাৰণে আপোনালোকে ক'ব ডান্সটো কেনেকুৱা হৈছে দেই। লা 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 লা
अरे तम तम बड़ी है मस्त मस्त तो सेज बड़ी है मस्त तो सेज पाइसो ना दादा पाइसो ने पाइसो होस होस ना तुझको कोई होस होस पर जो पर जो से सो तो हम तेरा कोई तेरा कोई जो से दो से बद होश तू हर वक्त वक्त तो चीज बड़ी है मस्त मस्त चीज बड़ी बहुत प्यार करते हैं तुमको सनम खुदा की कसम तेरे सनम मर मिटेंगे हम मेरे जिंदगी धड़कन में रहते हो मेरी सांसों से कहते जब कोई मुश्किल पड़ जाए तुम देना साथ मेरा साथ मेरा ओ हम नबार पाइसो ना पाइसो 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 मुंबई जाम देना होले ओ हम उम्मीद तेरा इंतजार करते हैं
तुम से प्यार करते दिल से रे दिल तो आखिर दिल है ना मीठी सी मुश्किल है ना पिया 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 चांद की मुस्कुराई मजा आ गया चांदनी मुस्कुरा के मजा आ गया चांद के साए में है मेरे साकिया चांद की ऐसी पिलाई मजा आ गया मेरे रश के कमर तूने पहली नजर मेरे रश के कमर तूने पहली नजर जब नजर से मिलाई मजा आ गया जब नजर से मिलाई मजा आ गया नजर से मिला ही नजा गया जास्ट एटा धेमालि করিলোঁ কিমান যান্ত্রিক মানে যুগত অকমান মানুহৰ মুখত অকমান হাঁহি বিৰাঙাবলৈ চেষ্টা করলো কিমানখিনি পাৰিলোঁ নেজানো আৰু কাৰণ ৰোডত এনে কোলা ছোৱালী আকৌ কোলা হৈ গৈছোঁ ছাতি এটাও কোনো ধৰি নিদিলে ভাই ছাতি এটা দিয়াহেঁতেন ভাল হ'লহেঁতেন ছান প্ৰটেকশ্যন আজিকালি কাম নিদিয়ে ন ক্ৰীমবোৰে লগাই আহিছিলোঁ হ'লেও কোলা হৈ গ'লোঁ চাগে ন বহুত নাই হোৱা ন ঠিকে আছোঁ মানে মুম্বাইলৈ যাব পাৰিম তেনেহ'লে ন ডান্স ধুনীয়া কৰিলোঁ ধুনীয়া কৰিছে ধুনীয়া কৰিছে আপোনাৰ নামটো জনাব ৰিণ্টু বৰা ঠিক আছে বহুত বহুত ধন্যবাদ দেই এবাৰ হাই কৈ দিয়ক কেমেৰা ফালে চাই চবে হাই কৈ দিয়ক আইতা আপুনিও কৈ দিয়ক হাই এটা এইফালে এইফালে কৈ দিয়ক হাই কৈ আশীৰ্বাদ দিয়ক দিছেনে আগবাঢ়ি যাবলৈ আশীৰ্বাদ কৰিব দেই আচ্ছা হাই কৈ দিয়া গাইজ ডান্স কৰিবলৈ গৈ মোৰ মোনাখন ক'ত থ'লোঁ মই সেইটোৱে পাহৰি থাকিলোঁ হা নহয় বহুত বিচাৰিলোঁ কাৰণ ডান্স কৰি কৰি ইটো মূৰৰ পৰা সিটো মূৰ পাই গ'লোঁগৈ আৰু মোৰ বজাৰ কৰা মোনাটোৱে বিচাৰি পোৱা নাছিলোঁ ফাইনেলি অকণমান চিন এটা দি থৈছিলোঁ কাৰণে দাদাহঁতৰ মোনাখন আছে দাদা অকণমান ধেমালি কৰিলোঁ ভাল লাগে এনেকৈ ধেমালি কৰি থাকিলোঁ মানুহৰ মনবোৰ ভাল হৈ থাকে এতিয়া আপোনাক বহুতে চাইছে ভাল লাগিছে ৰাইজেও কিবা এটা মনোৰঞ্জন হৈছে আমাৰো দুই চাৰিটা বিক্ৰী হৈছে তেনেহ'লে বিক্ৰী কৰাব পাৰিলোঁ ন পাচলি পাৰিছে সেইটো কাৰণে ভাল লাগিছে নামটো মোৰ নাম মণিকণ দাস ঠিক আছে দাদা ধন্যবাদ দেই চিনা মৰা পাচলি বজাৰত কৰা এটা সৰু ভিডিঅ' ভিডিঅ'টো কেনেকুৱা পালে জনাব যদি ভিডিঅ'টো চাই ভাল পালে ইউটিউবত চোৱাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুক পেজত যিসকলে চাই আছে সকলোৱে যাতে প্লিজ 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 ফ'ল' বাটনটো প্ৰেছ কৰিবলৈ নাপাহৰিব আজিলৈ আহিছোঁ আকৌ নতুন ভিডিঅ'ত অতি সোনকালে আহিছোঁ আজিলৈ বাই বাই